নমস্কার, মই লীলা দেৱী, অন্য এটা ভিডিওলৈ আহিছোঁ। উৎসৱৰ বতৰ চলি আছে, খুব ভাল লাগিছে। আৰু মানে ছট মা বুলি ক'লে এটা নতুন এটা মানে পৰিৱেশৰ সৃষ্টি হয়। ঢোল পেঁপা গগনাৰ মাতে, চৌপাশ কঁপাই থাকে, বিহুৰ আখৰাত ব্যস্ত হৈ থাকে ল'ৰা ছোৱালী। গতিকে উৎসৱৰ বতৰ, আৰু এই উৎসৱৰ বতৰতে আহিছে আমাৰ মানে আটাইতকৈ প্ৰিয় অনুষ্ঠান এটা হ'ল, সেইটো হ'ল বাসন্তী পূজা। ধৰাত প্ৰথম বাসন্তী পূজাৰ আয়োজন কৰিছিল সুৰত ৰজাই। বাসন্তী মানেই হ'ল মা দুৰ্গা বসন্তকালত তেওঁক ধৰালৈ আমন্ত্ৰণ কৰি আনিছিল ৰজা সুৰথে। নিজৰ জীৱনৰ দুখ দুৰ্দশাবোৰ আঁতৰ কৰি শান্তি আৰু সমৃদ্ধি প্ৰতিষ্ঠাৰ হকে সুৰত ৰজাই মা দুৰ্গাক বসন্তকালত আৰাধনা কৰিছিল, আৰু তেওঁ তেতিয়াৰ পৰা হ'ল বাসন্তী পূজা। মানে বাসন্তী আৰু এই বাসন্তী পূজা তেতিয়াৰ পৰা ধৰাত প্ৰচলন হৈ আছে। আকৌ দুৰ্গা পূজাটো সকলোৱে জানে, ৰামচন্দ্ৰই অকালতে মাক ধৰালৈ আমন্ত্ৰণ কৰিছিল, যাক কোৱা হয় অকাল বোধন দুৰ্গা পূজা। আৰু এইটো হ'ল মানে এই যিটো বাসন্তী পূজা, এইটো হ'ল ধৰাত প্ৰথম মানে মাক কৰা পূজা, আৰু তেতিয়াৰ পৰা চলি আহিছে বসন্তকালৰ বাসন্তী পূজা। কাইলৈৰ পৰা নৱৰাত্ৰি, আৰু আজিকালি ছ'চিয়েল মিডিয়াৰ যুগ, সকলোৱে নৱৰাত্ৰিৰ কথা জানে, মাক কেনেকৈ কি কি নামত পূজা অৰ্চনা কৰা হয় এই সকলোৱে জানে। বহুতে ঘৰতে নৱৰাত্ৰিৰ ঘট স্থাপন কৰি মাক আৰাধনা কৰে, সৰুৰ পৰা দেখি আহিছোঁ, ময়ো জানো বহুতখিনি। কিন্তু মই ঘৰত ঘট প্ৰতিষ্ঠা কৰি মাক আৰাধনা নকৰোঁ, ঘট মই প্ৰতিষ্ঠা কৰোঁ প্ৰতিদিনে। সেইটো মোৰ মানে একদম ব্যক্তিগত এটা ধাৰণা, আৰু তেনেকৈ মই ঘট স্থাপন কৰি সদায় আৰাধনা কৰোঁ। কিন্তু নৱৰাত্রি বুলি মই স্পেচিয়েলকৈ ঘট স্থাপন কৰি আৰাধনা নকৰোঁ, কাৰণ মা দুৰ্গা আৰু মা কালী যথেষ্ট শক্তিশালী, কিবা ভুল হ'ব বুলি মই বহুত ভয় খাওঁ। সেইকাৰণে মই ঘৰত মানে ঘট স্থাপন নকৰোঁ, কিন্তু মই কথাখিনি জানো যে ধুনীয়াকৈ ঘট স্থাপন কৰিব লাগে, ঘটত কি দিব লাগে, ৰঙা মানে আমডালিৰ পৰা আৰম্ভ কৰি শিলিখালৈ নাৰিকলৈ ধুনীয়াকৈ ঘৰটো স্থাপন কৰিব লাগে, আৰু যত সুন্দৰ তাতেই ভগৱান, সত্যম শিৱম সুন্দৰম বুলি, যত সত্য তাতেই সুন্দৰ, তাতেই শিৱ, যত শিৱ তাতে মা। গতিকে সুন্দৰকৈ যিয়ে ঘৰত ঘট স্থাপন কৰে সুন্দৰকৈ কৰিব লাগে, ৰাতিপুৱাই কৰিব লাগে। কাইলৈতো 6টা বজাৰ পৰা 10টা বজাৰ ভিতৰত ঘট স্থাপন কৰাৰ নিয়ম আছে। গতিকে এই বিষয়ে ছ'চিয়েল মিডিয়াত বহুত চৰ্চা হৈ আছে, সকলোৱে জানে। আচলতে আমাৰ মনৰ, আমাৰ জীৱনৰ সকলো দুৰ্দশা দূৰ কৰাৰ মূলতে হ'ল মা, আৰু প্ৰতীক হিচাপে মাকো মাকে ধৰা হয়। আচলতে আমাৰ পৃথিৱীখনক পৃথিৱীক মাতৃ বুলি কোৱা হয়, ধৰণীক মাতৃ বুলি কোৱা হয়, আৰু আমাক যিয়ে জন্ম দিছে তেওঁ মাতৃ, আমি যাক জন্ম দিছোঁ আমিও মাতৃ। গতিকে মাতৃ হ'ল আটাইতকৈ শ্ৰদ্ধাশীল, যাক শ্ৰদ্ধা কৰিলে মন ভাল লাগে, যাক পূজা কৰিলে মন প্ৰশান্তিৰে ভৰি পৰে, তেওঁৱে মাতৃ। আৰু সেই মাতৃকে কাইলৈৰ পৰা পূজা আৰাধনা কৰা হ'ব, কাইলৈ ধৰালৈ আগমন ঘটিব। প্ৰথমটো দিন নৱৰাত্ৰিৰ কালি, বহুতে কালিৰ পৰা উপবাস ঘট পালন কৰিব। যিয়ে ঘট স্থাপন কৰে তেওঁলোক, মই বহুতক এই বিষয়ে সোধোঁ, ঘট স্থাপন কৰাৰ পিছত প্ৰতিদিনে যেতিয়া পূজা কৰা হয়, ঘটটো আকৌ সলাব পাৰি নে নোৱাৰি, ঘটৰ পানী সলাব পাৰি নেকি, ঘটৰ ফুলটো ধৰক 9 দিন একেলগে ফুল দি থাকিলে ফুলটো নষ্ট হ'ব, সেইবিলাক চেঞ্জ কৰিব পাৰি নে নোৱাৰি, এই ধৰণৰ কথাবিলাক জনাৰ সকলোৰে আগ্ৰহ এটা থাকে, হয় নে নহয়? আচলতে ঘট যেতিয়া স্থাপন কৰা হয়, 9 দিন ঘটটো আৰু চোৱা নহয়, মানে চোৱা নহয় মানে চোৱা হয়, তাত ধুনীয়াকৈ মালা, নতুন নতুন মালা দি থকা হয়, কিন্তু তাৰ পানী পেলাই দিয়া নহয় বা সেই ঘটটোৰ বস্তুবিলাক গুচাই নতুনকৈ আৰু দিয়া নহয়, সেই ঘটটোৱে থাকি যায়, আৰু সেই ঘটতে মাক মতাৰ ৰূপত পূজা অৰ্চনা কৰা হয়। ঘটতে অৱস্থিত হৈ থাকে মা, অকল মায়ে নহয়, নানা দেৱ দেৱীৰ অৱস্থান হ'ল এই ঘটটোৱে। ঘটৰ থাকে অপৰিসীম শক্তি, চাওক আমাৰ যিমান পূজা অৰ্চনা কৰা হয় তাত এটা ঘট স্থাপন কৰা হয়, আৰু ঘট এটা সদায় ঘৰত মানুহে ৰাখিব লাগে। পূজাৰ মানে আপোনাৰ ঘৰটোত মানে যিমানেই সৰু নহওক কি নহওক, সদায় তাত এঘটি পানী
তাত এটা তুলসীৰ পাত, তাত এডাল দুপৰি বেটা, এপাহি ফুল দি সদায় ঘৰত ৰাখিব লাগে। আমদালি দিব নোৱাৰে একো কথা নাই, তাত যদি এপাহ মানে দুপৰি এডাল তুলসীৰ পাত এটা এপাহ ফুল দি সদায় এগতি পানী আপুনি ঘৰত ৰাখিব, মন ভাল থাকিব। মনৰ মানে কি হয় আপোনাৰ যেতিয়া যে মনটোত দুখ লাগি যাব, মনৰ ধৰক আপোনাৰ গাটো বেয়া লাগিল, মনৰ দুখ লাগিল, সেই ঘটিৰ আগত কৈ তাৰ পানী আপুনি ছটিয়াই ল'বচোন। বিশ্বাস য'ত থাকে তাত প্ৰাপ্তি থাকে। বহুতে কয় ঈশ্বৰ অন্ধবিশ্বাস, ঈশ্বৰ কোনো একো নাই, কিন্তু যদি আপুনি বিশ্বাস কৰে তেতিয়াহ'লে ঈশ্বৰ আপোনাৰ লগতে আছে। মানুহবিলাক পাগল নেকি যে ঈশ্বৰ নোহোৱাকৈ মানুহে ঈশ্বৰক পূজা কৰি থাকিব? মাৰ অৱস্থিতি, মা বা প্ৰভুৰ অৱস্থিতি যিয়ে হৃদয়েৰে মানে অনুধাৱন কৰিব পাৰে তেওঁহে বিশ্বাস কৰে, যি নকৰে তেওঁকো চেলুট আৰু যি বিশ্বাস কৰে তেওঁকো চেলুট। বিশ্বাস মই কৰোঁ কাৰণ মই হৃদয়েৰে অনুভৱ কৰিব পাৰোঁ। কাইলৈ মা ধৰিত্ৰীলৈ আগমন হ'ব, মনটো এনেই ভাল লাগি আছে, কি কৰিম কি নকৰিম মানে এনেকুৱা ধৰণৰ, কি দিম মাক, এনেকুৱা হয়নে নহয়? বহুতে আচলতে কি হয় যেতিয়া বস্ত্ৰ দান কৰে, আচলতে মাক বস্ত্ৰ যদি আপুনি দান কৰে তেতিয়াহ'লে অলংকাৰো দান কৰিব লাগে। বস্ত্ৰ অলংকাৰ বুলি কোৱা হয়, আৰু তাৰ লগত তেল সেন্দুৰো দিব লাগে। এই বিষয়ে নিশ্চয় আপোনালোকক বহুতে কৈছে, মই কৈ দিওঁ, যদি আপুনি মাক ধৰক মাক আপুনি এখন শাড়ী দিব মানস কৰিছে, এইবাৰ মই এখন শাড়ী দিম বা এইবাৰ মই মেখেলা চাদৰ এজন মাক দিম, তাত আপুনি অলংকাৰ এটা যেনে দেখিছে নহওক পূজাত এডাল মণিয়ে দিলে বা চেনে দিলে, কাণফুলি দিলে, খাৰু দিলে, তাত তেল আৰু সিদ্ধুৰ এইখিনি বস্তু দান কৰি আপুনি চাব আপোনাৰ মনটো কিমান ভাল লাগে। আৰু বহুতে কয় যে এই বস্তু দি যদি ভালে মানে বস্তুখিনি দিলোঁ, দি ক'লোঁ যে মোক ভালে ভালে ৰাখিবা, তোমাক এইখিনি বস্তু দিলোঁ, এইটো হেনো মানে কি বুলি কয় বহুতে ঠাট্টা কৰে যে তেওঁক ঘোষ দিলোঁ, এইটো ঘোষ নহয়। আমাৰ মাক যেতিয়া পূজা বিহু বুলি এযোৰ কাপোৰ দিওঁ, মাক মাৰ কাৰণে যেতিয়া এযোৰ খাৰু বনাই আনো, এযোৰ কাণফুলি বনাই আনো, মাক পূজা বিহুত যেতিয়া দিওঁ, সেইটো মাক ঘোষ দিয়া বুলি কয় নেকি? সেইটো প্ৰেম, সেইটো শ্ৰদ্ধা। মায়ে জন্ম দিছে, মায়ে কৰ্মক্ষম কৰি তুলিছে, তেওঁক দিব পৰাৰ ক্ষমতা দিছে, আৰু সেইটো কাৰণেহে দিয়া হয়। আৰু ঘৰতে যিসকলে কৰে তেওঁলোকে বস্ত্ৰখিনি কাৰোবাক মানে যাক দি মনটো ভাল লাগে তেওঁক দান দিব লাগে। যেতিয়া আপুনি নৱৰাত্ৰি সৎ স্থাপন কৰিব, মাকটো আপুনি বস্ত্ৰ দিব লাগিব, নালাগিব জানো? গতিকে বস্ত্ৰ অলংকাৰ তেল সিন্দুৰ যিখিনি আপুনি দিব, এখন শৰাই ধুনীয়াকৈ সজাই দিব, আৰু সেইখিনি বস্তু দশমীৰ দিনাখন আপুনি কাৰোবাক দান কৰিব যাক ভাল লাগে, যাক দান কৰি আপোনাৰ মন শান্ত হয় যে হয় মই তেওঁকে দিলোঁ যি মোৰ মাৰ যোগ্য, যাক মোৰ মাৰ দৰে ভাল লাগে, তেনেকুৱা মানুহক আপুনি সেই বস্তুখিনি দান কৰিব। খাদ্য সদায় বেলেগ বেলেগ দিব, যেনেকৈ দিয়ে যিয়ে নৱৰাত্ৰি পালন কৰে তেওঁলোকক কৈছোঁ। আৰু মাৰ সেৱা লৈ মাক এবাৰ যদি কোৱা হয় যে ভালে ৰাখিবা, সেইটো কোনো ঘোষ দিয়া কথা নহয়, সেইটো অন্তৰৰ শ্ৰদ্ধা আৰু ভক্তিৰ কথা। গতিকে মানুহে বিভিন্ন মানুহজনৰ মানুহে প্ৰতি মনটো ধানটোৰ প্ৰতি কণটো নহয় জানো, যিয়ে যেনেকৈ পাৰে তেনেকৈ কৰিব, যিয়ে যেনেকৈ ভাবে তেনেকৈ ক'ব, কিন্তু আপুনি কি কয় সেইটো আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ। মই ভাল পাওঁ বাসন্তী পূজা, মই প্ৰতিবাৰে যাওঁৱেই গণেশগুৰিলৈ, বহুতক লগ পাওঁ, কিমান ভাল লাগে। গতিকে এইবাৰো যামেই, কাইলৈৰ পৰা যিহেতু নৱৰাত্ৰি, নৱৰাত্ৰিৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। আছে ৰাম নৱমী, আছে অশোকাষ্টমী, অশোকাষ্টমীৰ অশোক ফুল কোৱাৰ কথাটো মই সকলোকে বাৰে বাৰে কৈছোঁ। আমাৰ সন্মুখৰ মানুহৰ এঘৰৰ ঘৰত অশোক ফুল এজোপা আছে, খুব ধুনীয়াকৈ ফুলিছে, অশোকাষ্টমীত অশোক ফুল খোৱা হয়, সেই বিষয়ে মই কৈছোঁৱেই। ৰাম নৱমী, ৰামৰ জন্ম, খুব ধুনীয়াকৈ ৰাম নৱমী পালন কৰা হয়। গতিকে এই উৎসৱৰ দিনসমূহ, তাৰপিছত ঈদ আহিল, ঈদৰ শুভেচ্ছা সকলোকে জনালোঁ, ৰমজানৰ পবিত্ৰ দিন চলি আছে, অন্তৰ ভৰা শুভেচ্ছা সকলোকে জনালোঁ। গতিকে
কাইলৰ পৰা নৱৰাত্ৰিৰ শুভেচ্ছা জনাই ভিডিঅ'টো সামৰণি মাৰিম। নমস্কাৰ।